সকলোৰে ভালেই নিশ্চয়, মোৰো ভাল। পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ। আজি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ ওচৰত মোৰ এটা সৰু অনুৰোধ, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ আকৌ আনছাবস্ক্ৰাইব কৰি নিদিব। মনটো খুব বেয়া লাগে, কাৰণ যিসকলে মোক এতিয়ালৈকে ছাপোৰ্ট কৰি আহিছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিছে, তেওঁলোকক মই এদিনৰ পিছত বেক কৰি আছোঁ। কাকো মই নিৰাশ কৰা নাইকিয়া, সকলোকে মই বেক কৰিছোঁ। কেতিয়াবা হ'ব পাৰে 2-এদিন দেৰি হৈ যাব পাৰে, তাৰ বাবে মই ক্ষমা খুজিছোঁ। গতিকে আপোনালোকে তেনেকুৱা নকৰিব। আপোনালোকৰ ছাপোৰ্টৰ অবিহনে মই কেতিয়াও আগবাঢ়ি যাব নোৱাৰোঁ। আপোনালোকৰ ছাপোৰ্ট সদায় লাগিবই। গতিকে ইজনে সিজনক ছাপোৰ্ট কৰিলেহে আগুৱাই যাব পাৰিম, নহয় জানো? গতিকে তেনেকুৱা নকৰিব, আনছাবস্ক্ৰাইব কৰি নিদিব। তেনেহ'লে ব'লক এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। বনাব লৈছোঁ গিলাচ কেক। তাৰ বাবে মই প্ৰথমে এটা চৰিয়া লৈছোঁ, 1 কাপ চুজি লৈছোঁ, 1 কাপ আটা লৈছোঁ। আপোনালোকে আটাৰ ঠাইত ময়দাও ল'ব পাৰে। এইখিনি ভালদৰে মিক্স কৰি ল'লোঁ। আৰু ইয়াত এতিয়া মই দিম এইটো কাপৰ আধা কাপ ৰিফাইন তেল, চেনি নিজৰ জোখমতে দি ল'ব পাৰিব। মই এইখন চামুচেৰে 3 চামুচ দিলোঁ। আৰু 2টা কণী লৈছোঁ। কণী দিবও পাৰে, নিদিবও পাৰে। আৰু দিম বেকিং পাউডাৰ। এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ম। আৰু এই কেকটো মই বনাম গিলাচত, ষ্টীলৰ গিলাচ আৰু এইটো গিলাচ। আৰু ইয়াত মই ব্যৱহাৰ কৰিম ফুড কালাৰ। এইখিনি মোৰ ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি আধা ঘণ্টা ঢাকি থ'ম। আধা ঘণ্টা হৈ গ'ল। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰি মই 2টা বাটিত ভাগ কৰি ল'ম। এতিয়া এই বাটি দুটাত মই ফুড কালাৰ দিম। এটাত দিছোঁ অৰেঞ্জ কালাৰ,
এটাত দিম য়েলো কালাৰ। এতিয়া ভালদৰে মিক্স কৰি লওঁ। এইখিনি মোৰ মিক্স কৰি হৈ গ'ল। এতিয়া মই ষ্টিলৰ গিলাছত অকণমান ৰিফাইন তেল দি গিলাচকেইটা অকণ তেল দি মই গিলাচকেইটা সানি ল'ম এতিয়া। এটা দিন সিম্পল বাটার এটা দিম ইয়েলো আৰু এটা দিম অৰেঞ্জ। এতিয়া মোৰ এইকেইটা ৰেডি হৈ গ'ল। এইপিনে গেছত মই কুকাৰ বহাই থৈছোঁ। ইয়াত এতিয়া মই এটা টিফিন বাতি ভৰাই দিম আৰু গিলাচকেইটা মই ইয়াতে দি দিম আৰু এতিয়া ওপৰত ঢাকোনখন এনেদৰে লগাই দিম আৰু জুইডাল খুব কমত দি থৈ দিছোঁ। এইকেইটাও বনাই হৈ গ'ল। মই এতিয়া গেছটো অফ কৰি দিম আৰু এইখিনি ঠাণ্ডা হোৱালে এনেদৰে থৈ দিম। এয়া মোৰ কেক বনাই ৰেডি হৈ গ'ল। চাওকচোন কিমান সুন্দৰ লাগিছে। আৰু এই ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগিল তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ ভিডিঅ'টো মই ইমানতে সামৰিছোঁ। আকৌ নতুন ভিডিঅ' এটা লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। বাই বাই।